নমস্কাৰ মোৰ ইউটিউব সংগীসকল মই অপৰাজিতাই আপোনালোক সকলোকে মোৰ নতুন চেনেলটোলৈ সম্ভাষণ জনাইছোঁ। আমাৰ সকলোবোৰ মহিলাই আজৰি সময়ত মনে ভাল পোৱা কিবা এটা কাম কৰি ভাল পায় নহয়নে বাৰু? ময়ো মহিলা, ময়ো কিছুমান কাম কৰি ভাল পাওঁ, কিন্তু মই এটা বেলেগ ধৰণৰ কাম কৰি ভাল পাওঁ। সেইটো হৈছে মই মোৰ জীৱনৰ অনুভৱবোৰ এখন বহীত লিখি ভাল পাওঁ। বিশ্বাস কৰক, এনেকৈ বহীত লিখোঁতে নহয় মোৰ বহী একদম ঠাক হৈ গৈছেগৈ। এদিন এওঁ মোক ক'লে, তোমাৰ আত্মজীৱনীবোৰ কেতিয়ালৈ প্ৰকাশ কৰি আছা? উচি সময় মেৰে দিমাগ কি বাত্তি জ্বল গই। হয়তো মোৰ এই লিখাবোৰ প্ৰকাশ কৰিম, কিন্তু কেনেকৈ? ভাবিলোঁ আজিকালিতো সকলোৰে এটা ইউটিউব চেনেল থাকেই। ময়ো যদি মোৰ এটা চেনেল খোলোঁ আৰু মোৰ লিখনিবোৰ প্ৰকাশ কৰি যাওঁ, এটলিষ্ট 100 জনৰ ভিতৰত এজনেতো মোৰ এই লিখাবোৰ ভাল পাব। সেই ভাবিয়েই মই মোৰ ইউটিউব চেনেলটো খুলিছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে মোক মৰম চেনেহেৰে আদৰি সাদৰি ল'ব। অৱশ্যে লিখা মেলাৰ চখ আমাৰ এওঁৰো আছিল দেই, কিন্তু সেয়া আছিল বিয়াৰ আগত। বিয়াৰ পিছত এওঁক কেতিয়াবা মই কাট মাৰি কওঁ, আপোনাৰ নহয় কলমৰ তৰোৱালখনত মামৰ উঠিল। কিন্তু কি কৰিব, আমাৰ নিচিনা মানুহে যদি এঘণ্টাও লিখিবলৈ বহে নহয়, বহুত সময় নষ্ট হৈ যায়। খুটি খোৱা মানুহ আমিবোৰ। সহজকৈ ক'বলৈ গ'লে হাজিৰা কৰি খোৱা মানুহ। কিছুমানে আকৌ ভাবিব কাৰোবাৰ ঘৰত জেওৰা জপনা দিয়ে নেকি? হয়, তেনেকুৱাই। একচুৱেলি যাৰ যি টেলেণ্ট আছে নহয়, সেই টেলেণ্ট বিক্ৰী কৰি খোৱা মানুহ আমিবোৰ। এদিন কাম বন্ধ হ'লেই যেন সকলো বন্ধ। সঁচাকৈ দেই, বিয়াৰ পিছত এগৰাকী নাৰীৰ যিদৰে কামৰ দায়িত্ব আহি পৰে, ঠিক একেদৰেই পুৰুষজনৰ ওপৰতো থকা ঘৰখনৰ দায়িত্বও আৰু বেছি বাঢ়ি যায়। মই বহুত সময়ত দেখোঁ আমাৰ প্ৰয়োজনীয়তাসমূহ পূৰণ কৰোঁতে নহয়, কেতিয়াবা তেওঁৰ নিজৰ অভাৱবোৰেই থাকি যায়। আমি যদি কেতিয়াবা চিনেমা চাওঁ আৰু সেই চিনেমাখনত যদি হিৰো হিৰইনৰ মিলনতেই শেষ হয়, তেতিয়া আমি কথা পাতোঁ, আৰে আচল ষ্ট্ৰাগল অফ লাইফখন দেখোন দেখুৱাব থাকিয়েই গ'ল। সেইখনতো বিয়াৰ পাছতহে আৰম্ভ হয়। সঁচাই বিয়াৰ পাছৰ পৰাই জীৱনটোক এক নতুন দৃষ্টিৰে অনুভৱ কৰিছোঁ। আমাৰ দুয়োৰে বাবে প্ৰতিটো এৰি অহা দিনেই বহুত সহজ যেন লাগে, আৰু অনুভৱ হয় চলি থকা বৰ্তমানটো যেন আমাৰ বাবে বহুত কঠিন। আৰু ভৱিষ্যত, কিন্তু কম ভৱিষ্যতৰ কথা, যিটো বস্তু আনে অতি সহজতে পাই যেন লাগে নহয়। আমি আমাৰ জীৱনটোত সেই বস্তু কেইপদৰ কাৰণেও ভাগ্যৰ লগত যুঁজিব লাগে। এক কথাত ক'বলৈ হ'লে আমাৰ আকালো নাই, আৰু ভৱিষ্যতৰ বাবে তেনে কোনো সাঁচতীয়া ভঁৰালো নাই। এৰি অহা অতীতৰ স্মৃতি, চলি থকা বৰ্তমানৰ অভিজ্ঞতাবোৰক লৈ আমি ভৱিষ্যতৰ দিশে গৈ আছোঁ আৰু গৈ থাকিম। গম পায়, সেই আগতে যে কিপেড ফোনটো আছিল, কিমান কষ্ট কৰি লাইন পাতি এখন এয়াৰটেল চিম লৈছিলোঁ গো। ৰাতিপুৱা 4টাতে উঠি 4:30টাৰ পৰা লাইন। এতিয়া সময় সলনি হ'ল। সেই যে ডাঙৰ চিমখন আছিল, তেতিয়া ফোনটো আছিল সৰু, আৰু এতিয়া চিমখন হ'ল সৰু আৰু ফোনটো হ'ল ডাঙৰ। স্মাৰ্টফোন, এণ্ড্ৰইড ফোন। অৱশ্যে সেইটোৱে প্ৰমাণ কৰে, আমি যে ক্লাছ 9 নে 10ত থাকোঁতে ডাৰউইনৰ মতবাদটো পঢ়িছিলোঁ, প্ৰকৃতিয়ে যে পৰিৱেশৰ লগত খাপ খুৱাই চলিব পৰা যোগ্যজনকহে জীয়াই থাকিবলৈ সুবিধাকণ দিয়ে। এই যে জিৰাফৰ ডিঙিটো ওখ গছৰ পাত খাওঁতে দীঘল হৈ গৈছিল, সেই কথাটোৱে কৈ আছোঁ। সেই মতবাদটোকে মই সদায় ফ'ল' কৰোঁ। আৰে নাৰী হৈ জন্ম লৈছোঁ যেতিয়াতো পৰিস্থিতিৰ লগত নিজকে খাপ খুৱাই চলিব জানিবই লাগিব। মোৰ ইউটিউব সংগীসকল, আপোনালোকে বাৰু আমাৰ নাৰীসকলৰ বিষয়ে কি ভাবে জনাবচোন। আজৰি সময়ত মই এটা নতুন কাম কৰিবলৈ পাম। আৰে আপোনালোকৰ প্ৰশ্নবোৰৰ উত্তৰ দিম আকৌ। আমি নাৰীসকল কিন্তু বহুত সাহসীয়াল হয় দেই। এখন ঘৰৰ পৰা আহি কেনেকৈ আন এখন ঘৰ নিজৰ কৰি লওঁ
ন পুৰুষসকলৰ কিন্তু সেই সাহসকণ নাই কাৰোবাৰ ঘৰত যদি হাৰ্ডলি 3 দিনো থাকে নহয় বহুত আমনি পায় কিন্তু আমি নাৰীসকল ডাইৰেক্ট পাকঘৰত কব্জা ইয়াহু দেখিছে আজি এয়া মোৰ চিনাকি পৰ্বহে আছিল দেই ইউটিউবত ফাৰ্ষ্ট ষ্টেপ হৈছেনে আৰু এইবোৰ মোৰ বহীত লিখি থৈ দিয়া কিছুমান কথা বহুত কথাই কৈ যাম বহুত কথাই লিখি থৈ দিছোঁ হয়তো আপোনালোকে ভাল পাব হয়তো মোৰ জীৱনটোৰ পৰা কিবা এটা শিকিব পাৰিব যদি মোৰ এই কথাবোৰ শুনি আপোনালোকে ভাল পাইছে তেনেহ'লে মোৰ চেনেলটোক লাইক এটা দিব আৰু যদি মোৰ নেক্সট ভিডিঅ'টোৰ বাবে আপোনালোক অপেক্ষাৰত তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰিব কিন্তু এতিয়াই নকওঁ দেই ঠিক আছে আপোনালোকক মই মোৰ নেক্সট ভিডিঅ'ত লগ পাই আছোঁ তেতিয়ালৈকে বাই বাই